নমস্কাৰ। আজি এই ভিডিঅ'টো কিহৰ ওপৰত লৈ আহিছোঁ আপোনালোকে দেখি গমেই পাইছে। কামাখ্যা মন্দিৰৰ ওপৰত যিখিনি তথ্য সংগ্ৰহ কৰিব পাৰিছোঁ সেইখিনি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। চাওক, আৰম্ভ কৰোঁ। কামাখ্যা মন্দিৰ হিন্দুসকলৰ এক পবিত্ৰ তীৰ্থস্থান। কামাখ্যা শব্দটোৰ অস্তিক ভাষাৰ পৰা অহা। কা শব্দৰ অৰ্থ নাৰীবাচক, উপসৰ্গ মীৰ্ঘা যি প্ৰসৱ কৰে বা উৎপত্তি হৈছে। ইয়াৰ পৰাই কালক্ৰমত কামাখ্যা হয়। কামাখ্যা মন্দিৰ অকল অসমতেই নহয়, গোটেই বিশ্বতে জনপ্ৰিয়। এই মন্দিৰ বহুত ৰহস্য আছে যি বৈজ্ঞানিকসকলে আজি পৰ্যন্ত উলিয়াব পৰা নাই। বৰ্তমানৰ কামাখ্যা মন্দিৰটো কোচ ৰজা নৰনাৰায়ণে 1985 খ্ৰীষ্টাব্দত পুনৰ নিৰ্মাণ কৰে। মন্দিৰৰ আঁৰৰ ৰহস্যটো হৈছে দক্ষৰ ৰজাৰ জীয়ৰী সতী পিতৃ অমতত মহাদেৱৰ সৈতে বিবাহত বহিছিল। এদিনাখন দক্ষ ৰজাৰ ঘৰত যজ্ঞ পাতিছিল আৰু সতীক নিমন্ত্ৰণ নজনোৱাকৈ সেই যজ্ঞত উপস্থিত হয়। যজ্ঞস্থলীত জীয়েক সতীক দেখি দক্ষৰ খং উঠে আৰু মহাদেৱক ভঞ্চনা কৰিবলৈ ধৰে। তেতিয়া সতীয়ে স্বামীক কৰা অপমানক সহ্য কৰিব নোৱাৰি যজ্ঞস্থলীতে প্ৰাণ ত্যাগ কৰে। সেই কথা মহাদেৱে গম পাই শোকত ভাগি পৰে আৰু সতীৰ মৃতদেহ লৈ বিশ্বভূমি ফুৰিবলৈ লয়। তাকে দেখি বিষ্ণু উপায়ন্ত হৈ পৰিল আৰু সুদৰ্শন চক্ৰৰে সতীৰ মঙহ টুকুৰা টুকুৰকৈ কাটি দিছিল। সতীৰ অংগ য'তে ত'তে পৰিছিল আৰু তাৰে যোনি অংশ নীলাচল পাহাৰত পৰিছিল, যাৰ পৰাই কামাখ্যা মন্দিৰ প্ৰতিষ্ঠা হৈছিল। হিন্দু ধৰ্মৰ শক্তিপীঠৰ অন্যতম এই মন্দিৰ। বেলেগ মন্দিৰৰ দৰে ইয়াত কোনো দেৱ দেৱীক পূজা কৰা নহয়, সতীৰ যোনিকহে পূজা কৰা হয়। আপোনালোকে আচৰিত হ'ব যে এই যোনিৰ পৰা অহৰহ পানী বৈ থাকে। এসময়ত ইয়াত নৰবলিও হৈছিল বুলি পৌৰাণিক শাস্ত্ৰত উল্লেখ আছে। কামাখ্যালৈ যোৱা মেখেলা উচোৱা পথটোৰ এটা ইতিহাস আছে। নৰকাসুৰে যেতিয়া কামাখ্যা দেৱীক বিয়াৰ পতাৰ প্ৰস্তাৱ দিলে তেতিয়া দেৱীয়ে এই কথা মানি লোৱা নাছিল। দেৱী আৰু নৰমনীষৰ মাজত বিবাহ সম্ভৱ নহয়, কিন্তু নৰকাসুৰে সেইটো মানি লোৱা নাছিল। তেওঁ নুচুৰ বান্দা, সেইহেতুকে কামাখ্যা দেৱীয়ে তাৰ পৰা পৰিত্ৰাণ পাবলৈ জনালে যে তুমি দৰ্শনাৰ্থীৰ সুবিধাৰ্থে নীলাচল পাহাৰৰ নামনিৰ পৰা মন্দিৰলৈকে এক ৰাতিৰ ভিতৰত এটা শিলৰ খটখটি সাজি দিয়া, তেন্তে বিবাহত বহিম। দেৱীয়ে ভাবিছিল নৰকাসুৰে এই কাম কৰিব নোৱাৰিব, কিন্তু দেৱীৰ ধাৰণা ভুল প্ৰমাণিত কৰি নৰকাসুৰে সেই পথৰ কাম শেষ হোৱাৰ উপক্ৰম হ'ল। দেৱীয়ে কথা বিষম দেখি নিশা শেষ নহওঁতেই কুকুৰাক ডাক দিবলৈ আদেশ দিয়ে। নিশা শেষ নহওঁতেই কুকুৰাই ডাক দিলে। তেতিয়াই নৰকাসুৰক ক'লে কুকুৰাই ডাক দিলে মানে ৰাতি পুৱালে, চৰ্ত পূৰণ নহ'ল। এনেদৰেই মেখেলা উচোৱা পথটো নিৰ্মাণ হয়। আপোনালোকে অম্বুবাচী মেলাৰ কথাটো জানি এই কামাখ্যা মন্দিৰৰ অম্বুবাচী মেলা এক বছৰেকীয়া উৎসৱ। আহাৰ মাহত এই উৎসৱ পালন কৰা হয়। ইয়াত হাত লগা বুলিও মনা হয়। জ্যোতিষৰ হিচাপ অনুসৰি আহাৰ মাহত মিগা কৰি নক্ষত্ৰৰ চতুৰ্থ পাদৰ আৰম্ভ কৰি আৰ্দা নক্ষত্ৰৰ প্ৰথম পাদৰ ভিতৰত পৃথিৱী বা দেৱী বসুমতী ঋতুমতী হয়। সেই সময়ছোৱাত মন্দিৰৰ দুৱাৰ বন্ধ ৰখা হয় আৰু অম্বুবাচী মেলা পালন কৰে। অম্বুবাচী মেলালৈ বিভিন্ন দেশৰ ভক্তৰ সমাগত হয়। ধন্যবাদ। আমাৰ ভিডিঅ'টো যদি ভাল পালে তেন্তে লাইক শ্বেয়াৰ কৰি দিব।